নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মই কোনো ভ্লগ লৈ অহা নাই আজি মই অসমত হৈ থকা আটাইতকৈ ডাঙৰ এটা সমস্যাৰ কথা ক'বলৈ আহিছোঁ মই যিহেতু এগৰাকী শিক্ষয়িত্ৰী সেইকাৰণে মই এই কথাটোত বহুত বেয়া পাইছোঁ কাৰণ এনেদৰে যদি এখন নহয় দুখন নহয় তিনিখন নহয় পেপাৰ যদি লিক হৈ গৈ থাকে গৈ থাকে গৈ থাকে আমাৰ ছাত্ৰ ছাত্ৰীসকল অৱশ্যে ভাগি পৰে এতিয়া অলপ আগতে মোলৈ মোৰ অতি মৰমৰ কেইগৰাকীমান ছাত্ৰ ছাত্ৰীয়ে ফোন কৰি জনাইছে যে বোলে ভূগোল মোক কৈছে যে বাইদেউ ভূগোলৰ পেপাৰখনো লিক হ'ল এতিয়া আমি কি কৰিম পঢ়িম নে নপঢ়িম অঁ মই বোলো কি বোলো ৰ'বা ফেচবুকটো মই চোৱাই নাই কাৰণতো আজিকালি বেছিভাগ কথা ফেচবুকতে গম পায় আৰু মই লগে লগ চালোঁ চাই মই গম পালোঁ অ সঁচাকৈ দেখোন পেপাৰখন লিক হোৱাৰ নিচিনা লাগিছে আৰু নিউজ পৰ্টেলবিলাকেও দেখুৱাই আছে হয়নে বহুত বেয়া লাগিছে দেখি সঁচা নে মিছা নাজানো যদিও মিছা হয় আশা কৰি মিছাই হওক কিন্তু যদিও মিছা হয় কিন্তু আগতেতো লিক হৈ গ'ল ন সেইকাৰণে কৈছোঁ এই যে ইমান দৰমহা দি এটা ব্যাগুম বিভাগ চলাই আছে এখন বৰ্ড চলাই আছে অকণমান কাণ্ড জ্ঞান থকা মানুহক এই দায়িত্ববিলাক দিব লাগে আপোনালোকে লাজ নাপায় নেকি অসমৰ বাহিৰত পৰীক্ষাবিলাক ইমান চিজিলকৈ হয় আমাৰ অসমত পৰীক্ষা দিবলৈ ল'ৰা ছোৱালীবিলাক ঠিকেই যায় পৰীক্ষা ধুনীয়াকৈ দিয়ে দি আহি গেটৰ ফ্ৰণ্টাৰ পাইহি গম পায় যে কি পেপাৰ লিক হৈছে আৰে কেনেকুৱা এটা লাগে বাৰু মনটো এই বহুত বেয়া লাগে এই কথাবিলাক জানেনে আপোনালোকে কিভাৱে নাজানো মোৰ সঁচাই পাৰ্চনেলি কৈছোঁ মই বহুত মোৰ বেয়া লাগে কাৰণ আমি মানুহবোৰ ইমান ইলিগেল নহয় ইমান ইলিগেল মানুহ কিছুমানক কেনেকৈ তেনেকুৱা একোটা একোটা বৰ্ডত মানে স্থান দিয়া দিয়া হৈছে বা এতিয়াও মানে সৰু সৰু মানুহবিলাকহে ধৰা পৰিব ডাঙৰ ডাঙৰ মানুহবিলাক কিন্তু এতিয়াও ধৰা নপৰে পৰীক্ষা পাতি শেষেই হোৱা নাই কৈ দিলে যে কি একমাহৰ ভিতৰত ৰিজাল্ট দি দিয়া হ'ব মানে কি ৰিজাল্টৰ আধাৰ তোমালোকে বনাই থৈ দিছা নেকি এনে কিছুমান কথা শিক্ষক হৈও কবলৈ মই বাধ্য যে আমাৰ শিক্ষা বিভাগটোত কিছুমান বহুত অনিয়ম চলি থাকে এই অনিয়ম বিলাক নিয়মীয়া কৰিবৰ কাৰণে আমি শিক্ষক সমাজতো চেষ্টা কৰিয়ে থাকো কিন্তু শিক্ষকসকলক আমাৰ অসম চৰকাৰে কেনেকে ব্যৱহাৰ কৰিছে আপোনালোকেতো জানেই ন ৰিজাল্ট বেয়া হলে শিক্ষকক ৰাজহুৱাকে অপমান কৰে সেইকাৰণে আমি আজিকালি বেছিভাগ শিক্ষকেই ছাত্ৰ ছাত্ৰীৰ ৰিজাল্টৰ ওপৰত গুৰুত্ব দিওঁ তাৰ উপৰিও শিক্ষকৰ কিমান কাম থাকে আপোনালোকে জানেই এন আৰ চিৰ ডিউটিৰ পৰা আৰম্ভ কৰি নিৰ্বাচন ডিউটি প্ৰত্যেকটো কামতে শিক্ষকসকলকে ঠেলি ঠেলি পঠিয়াই থাকে সকলোবিলাকৰ মাজতো আমি এখন এখন ডাঙৰ ছিলেবাছ শ্বেষ কৰোঁ প্ৰত্যেকটো প্ৰশ্ন উত্তৰ ছাত্ৰ ছাত্ৰীক কৰি দিওঁ প্ৰত্যেকটো নজনা কথা আনকি আমি মোবাইলত হ'লেও কৈ দিওঁ আমি ইমানখিনি দায়িত্ব পালন কৰাৰ পাছত তোমালোকে যদি এটা পৰীক্ষা ভালকে পাতিব নোৱাৰা আমাৰ খং নুঠি কি হব এগৰাকীয়ে ফেচবুকত কৈছে যে শিক্ষক বিলাকৰ কোনো গুৰুত্ব নাই যে নিজেই ফটো আপলোড কৰি আছে আৰে আমি ইমান কষ্ট কৰি পঢ়াই থৈছো ন আমি ইমান কষ্ট কৰি পঢ়াইছো ইমান কষ্ট কৰি আমি সংগীজিত কৰিছো আমিতো অকল দৰমহাৰ কাৰণে কৰা নাই ছাত্ৰ ছাত্ৰীৰ প্ৰতি আমাৰ কিমান বেছি মৰম আছে এটা বছৰ আমি তেওঁলোকক পঢ়াইছো তেওঁলোকৰ ভৱিষ্যতৰ ভালৰ কাৰণে আমি কাম কৰিছো তাৰ পাছত বদনাম পাওঁ আমি আমাৰো এটা ব্যক্তিগত আমি কি শিক্ষক হ'লো বুলি ইউটিউব নচলাম নে ফেচবুক নচলাম নে হোৱাটচএপ নচলাম এই পৰীক্ষাৰ মেইন দায়িত্বটো কাৰ মানুহে জনা দৰকাৰ আমিতো আমাৰ ডিউটিও পালন কৰি আহিছো মই সিদিনা ডিউটি দি আহিছো কিমান ধুনীয়াকৈ ডিউটি দি আহিছো তাৰ পাছত গম পাইছো সি কি পেপাৰ বোলে লিক আছিল চেচ এনে বেয়া লাগিছে আপোনালোকৰো হয়তো বেয়া লাগিছে আচলতে মানুহবিলাকে শিক্ষক বিলাকৰ ওপৰত খুবটো প্ৰকাশ এইকাৰণেই কৰিছে যে তেওঁলোকেনো আন কাক ক'ব ওচৰতে শিক্ষকসকলকহে পায় আৰু জানেই শিক্ষকসকল সদায় মহান হয় তেওঁলোকে কেতিয়াও কাকো বেয়া পাই নাথাকে সেইকাৰণে শিক্ষকসকলকে দায় দুখবিলাক দি সামৰি থৈ দিয়ে মই সাধাৰণ জনতাসকলক কৈছো আপোনালোকে যদি এই নিয়মটো ভাল কৰিব বিচাৰে তেনেহ'লে অলপ লিখা মেলা কৰক অকণমান ছ'চিয়েল মিডিয়াত দিয়ক কথাবিলাক আৰু সংবাদদাতাসকলেও অকণমান গুৰুত্ব দিয়ক এইবিলাক কথাত পেঁপে পেপে এইবিলাকত লাগি থাকি লাভ নাই গম পালেনে আমাৰ দেশৰ ভৱিষ্যতৰ যোনবিলাক আমাৰ সপোন সেই সপোনবিলাক তেতিয়াহে পূৰ হ'ব যদি আমাৰ পৰীক্ষা ব্যৱস্থাটো নিকা হয় আমাৰ পৰীক্ষা ব্যৱস্থাটোৱেই নিকা কৰিব নোৱাৰিছে এবছৰ বোলে গৰুৱে পেপাৰ খাব এবাৰ বোলে জুইত জ্বলি যাব আৰু এতিয়া ইমানেই পেপাৰ লীক হব ধৰিছে ইমানেই পেপাৰ লীক হব ধৰিছে যে গেছৰ চিলিণ্ডাৰো চাগে নেকি মানে ইমানেই দায়িত্ব চাকৰি কৰিছো মোৰ নিজৰে লাজ লগা হৈছে গম পাইছেনে মোৰ বহুত লাজ লাগিছে মই আপোনালোকক হাত চোৰ কৰি বিনতি কৰিছো যে আপোনালোকে পৰীক্ষাৰ্থীসকলৰ ভৱিষ্যতক লৈ হেতালি নেখেলিব বাকী যিকোনো এটা বিভাগত অনিয়ম হলে অকণমান যদি সহ্য কৰিব পাৰি কিন্তু শিক্ষা ব্যৱস্থাৰ দৰে এটা বিভাগত শিক্ষা বিভাগটোত যদি হয় আমাৰ দেশখন অন্ধকাৰলৈ গতি কৰিব সেইকাৰণেহে ল'ৰা ছোৱালীসকলৰ ভৱিষ্যতৰ কথা ভাবি এই চিষ্টেমটো অলপ শুদ্ধ কৰিবলৈ সকলোৱে চেষ্টা কৰক অকল শিক্ষকৰ ওপৰতে দুখ দি আপোনালোকে ঘৰত বহি নাথাকিব আৰুনো বিশেষকে কম শিক্ষয়িত্ৰী হিচাপে ইমানখিনি মোৰ খং ইয়াতকৈ বহুত বেছি খং আছে কিন্তু কোৱাটো উচিত নহয় মই মোৰ ছাত্ৰ ছাত্ৰীসকলক কিমান ভাল পাওঁ তেওঁলোকে জানে আৰু তেওঁলোকে মোক কিমান মৰম আৰু সন্মান কৰে সেইখিনি মই জানো এই মৰম চেনেহ ছাত্ৰ আৰু শিক্ষকৰ মাজত সদায় থাকক আৰু তোমালোকে সদায় পঢ়ি থাকা তোমালোকে কেতিয়াও নিৰাশ নহ'বা এইবিলাক লিক হ'ব উটি যাব গৰুৱে খাব হৈ থাকিব কিন্তু তোমালোকৰ ৰিজাল্ট কেনেকুৱা হ'ল সেইটোহে সময়ত মানুহে বিচাৰ কৰিব এইবিলাক কোনেও বিচাৰ নকৰে সেইকাৰণে তোমালোকে নিৰাশ নহৈ পঢ়ি থাকা পঢ়ি থাকিবা দেই ধন্যবাদ